অসম দিৱস কেতিয়া পালন কৰা হয় অপশ্যন এতিয়া আছে দুই নৱেম্বৰ সাতাইছ নৱেম্বৰ দুই ডিচেম্বৰ এঘাৰ জানুৱাৰী শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি দুই ডিচেম্বৰ ভাৰতৰ প্ৰথম একোৱা পাৰ্ক বা জল উদ্যান কোনখন ৰাজ্যত স্থাপন কৰা হ'ব অপশ্যনটো আছে মেঘালয় অৰুণাচল প্ৰদেশ গোৱা অসম শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অৰুণাচল প্ৰদেশ দুহেজাৰ তেইছ চনত ভাৰতত জি টুৱেণ্টিৰ মহাকাশ অৰ্থনীতিৰ নেতা সভা কোনখন চহৰে আয়োজন কৰিছিল অপশ্যন দি আছে গুৱাহাটী শ্বিলং আগৰতলা ওপৰৰ কোনোটোৱেই নহয় আৰু শুদ্ধ সূত্ৰটো হ'ব অপশ্যন বি শ্বিলং ভৌগোলিক সূচক জি আই টেক লাভ কৰিবলৈ সক্ষম হোৱা গামোচা অসমৰ কিমান নম্বৰৰ উপাদান অপশ্যন হৈছে প্ৰথম নৱম অষ্টম দশম আৰু ইয়াৰ কাৰেক এন্সাৰটো হ'ব অপশ্যন ডি দশম তলৰ কোনখন চহৰত প্ৰধানমন্ত্ৰী মোদীয়ে বিশ্বৰ আটাইতকৈ দীঘলীয়া নদী ক্ৰুজ গংগাবিলাক মুকলি কৰে অপশ্যনত দিয়া হৈছে পাটনা ডিব্ৰুগড় কলকাতা গুৱাহাটী আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ডিব্ৰুগড় তলৰ কোনখন ৰাজ্যত নামনি সোমনশিৰি জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ কৰা হৈছে অপশ্যনটো হৈছে অৰুণাচল প্ৰদেশ আৰু অসম বিহাৰ আৰু উত্তৰ প্ৰদেশ গুজৰাট আৰু ৰাজস্থান মহাৰাষ্ট্ৰ আৰু মধ্য প্ৰদেশ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অৰুণাচল প্ৰদেশ আৰু অসম তলৰ কোনে দুহেজাৰ বাইছ চনৰ বাবে সংগীত নাটক একাডেমী ফেলাশ্বিপ লাভ কৰিছিল অপশ্যনটোৱে আছে ইন্দিৰা পি পি বৰা কণকান্ত বৰা যতীন গোস্বামী এওঁলোকৰ সকলো শুদ্ধত হ'ব অপশ্যন চি যতীন গোস্বামী অসমৰ সৰ্বোচ্চ অসামৰিক বঁটা দুহেজাৰ তেইছ বৰ্ষৰ অসম বৈভৰে বৈভৱৰে কাক সন্মানিত কৰা হৈছে অপশ্যনটোৱে আছিল যোগী আদিত্যনাথ অনুহতা পীয়ুষ গোৱেল তপন শইকীয়া আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ডক্টৰ তপন শইকীয়া মানুহ আৰু হাতী সংঘাতৰ তথ্যচিত্ৰ হাতী বন্ধুৰ পৰিচালক কোন অপশ্যনটো আছে কৃপাল কলিতা বিদ্যুৎ দাস মঞ্জু বৰা ইয়াৰ কোনোটোৱে নহয় আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কৃপাল কলিতা মাধৱদেৱৰ নামগোহা কোনে ইংৰাজীলৈ অনুবাদ কৰিছিল অপশ্যন দিয়া আছে সঞ্জীৱ সভাপণ্ডিত ডক্টৰ হীৰেণ গোহাঁই ডক্টৰ সঞ্জীৱ কুমাৰ বৰকাকতি ইয়াৰে কোনোদিন নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ডক্টৰ সঞ্জীৱ কুমাৰ বৰকাকতি নুমুনীগড় শোধানাগাৰ লিমিটেড এন আৰ এলৰ সহযোগত অসম সাহিত্য সভাই আৰম্ভ কৰা ডক্টৰ ভূপেন হাজৰিকা আন্তৰ্জাতিক সংহতি বঁটা দুহেজাৰ বাইছ চনত কোনে লাভ কৰে অপশ্যন এতিয়া আছে লতা মংগেশকাৰ ঊষা মংগেশকাৰ ৰবীদানন্দন ইয়াৰে কোনোদিন নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ঊষা মংগেশকাৰ উষা মংগেশকাৰ ভাৰতীয় মহিলা ক্ৰিকেট দলত স্থান লাভ কৰা অসমৰ প্ৰথমগৰাকী খেলুৱৈখন অপশ্যন ডি আছে জিন্তিমণি কলিতা উমা চেত্ৰী স্নেহা বানা অনুজা ৱাৰেডী আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি উমা চেত্ৰী আভ্যন্তৰীণ জলপথ পৰিবহণ টাৰ্মিনেলৰ আধাৰশিলা স্থাপন কৰা বগীবিল কোনখন ৰাজ্যত আছে অপশ্যনটো আছে মণিপুৰ অসম অৰুণাচল প্ৰদেশ ইয়াৰ কোনো ধৰণৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন পি অসম ভাৰতৰ প্ৰথমখন বাই ভিলেজ কোনখন ৰাজ্যত স্থাপন কৰা হৈছে অপশ্যনত দি আছে অৰুণাচল প্ৰদেশ মণিপুৰ ত্ৰিপুৰা অসম আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ত্ৰিপুৰা অসমে শেহতীয়াকৈ কোনখন ৰাজ্যৰ সৈতে ৰাজ্যৰ সীমান্তত থকা মতানৈক্য সমাধানৰভাৱে বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰিছে অপশ্যনত দি আছে ছিকিম মেঘালয় মণিপুৰ এইবোৰে কোনোদৰে নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মেঘালয় কোনখন ৰাজ্যই নাবালিকা ছোৱালীক বিয়া কৰোৱা পুৰুষৰ বিৰুদ্ধে কাৰতন্ত্ৰ নিৰ্ধাৰণ কৰা কঠোৰ আইন অনুসৰি গোচৰ ৰুজু কৰাৰ কথা ঘোষণা কৰিছিল অপশ্যনটি আছে পশ্চিমবংগ অসম ত্ৰিপুৰা আৰু এইবোৰৰ কোনোখনেই নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অসম বাছ ষ্ট্ৰক তলৰ কোনগৰাকী অসমৰ শিল্পীৰ জীৱন আৰু কৰ্মৰ ওপৰত আধাৰিত এখন তথ্যচিত্ৰ অপশ্যনটি আছে নীলপৱন বৰুৱা ডক্টৰ ভূপেন হাজৰিকা বীৰেণ সিং বিষ্ণুপ্ৰসাদ ৰাভা আৰু ইয়াৰ শুদ্ধ সূত্ৰটো হ'ব অপশ্যন এ নীলপৱন বৰুৱা কোনখন চহৰত উত্তৰ পূব ভাৰতৰ প্ৰথমখন এইমছ উদ্বোধন কৰা হৈছে অপশ্যনটো হৈছে গুৱাহাটী ইম্ফল ইটানগৰ কোহিমা আৰু ইয়াৰ শুদ্ধ সূত্ৰটো হ'ব অপশ্যন এ গুৱাহাটী ভাৰতৰ এতিয়ালৈকে সৰ্ববৃহৎ জলবিদ্যুৎ প্ৰকল্প দিবাং বহুমুখী প্ৰকল্প কোনখন ৰাজ্যত স্থাপন কৰা হৈছে অপশ্যনটো হৈছে পশ্চিমবংগ অৰুণাচল প্ৰদেশ ছিকিম উত্তৰাখণ্ড আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অৰুণাচল প্ৰদেশ আই পি এলত অভিষেক ঘটোৱা অসমৰ প্ৰথমগৰাকী মহিলা ক্ৰিকেটাৰ কোন অপশ্যনত দি আছে জিণ্টিমণি কলিতা উমা চেত্ৰী স্নেহ ৰাণা ইয়াৰে কোনোদোৱেই নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জিন্তিমণি কলিতা ৰাজ্যিক আৰক্ষী কৰ্মীসকলক প্ৰশিক্ষণ দিয়াৰ বাবে সেনা বাহিনীৰ অৱসৰপ্ৰাপ্ত প্ৰবীণসকলক নিয়োগ কৰাৰ প্ৰস্তাৱত কোনখন ৰাজ্যই অনুমোদন জনাইছে অপশ্যনটি আছে অসম অৰুণাচল প্ৰদেশ ছিকিম উত্তৰাখণ্ড আৰু ইয়াৰ ক্ষুদ্ধ উত্তৰটো হ'ব অপশ্যন এ অসম